ধন্যবাদ হাসিদা। কোন মহাবিদ্যালয়ৰ শুনিছা নহয় হাসিদা? কোন মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ যুগত আয়োজিত বক্তৃতামালাৰ আজি দ্বিতীয়লানি বক্তৃতাৰ বাবে আমন্ত্ৰণ কৰি অনা তেজপুৰ বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ সহকাৰী অধ্যাপক মাননীয় ডক্টৰ সঞ্জীৱ পল ডেকা ডাঙৰীয়ালৈ প্ৰথমে মই এই অনুষ্ঠানলৈ স্বাগতম আৰু অভিনন্দন জনাইছো। এই মঞ্চত আপোনাক পাই অতি আনন্দিত আৰু কৃতাৰ্থ হৈছো। লগতে এই অনুষ্ঠানৰ লগত সংযোজিত হৈ থকা আমাৰ মহাবিদ্যালয়ৰ সহকৰ্মীসকল আৰু বিভিন্ন মহাবিদ্যালয় তথা বিষয়বস্তু হৈছে অসমীয়া সাহিত্যৰ ইতিহাস গঠন আৰু পুনৰ্থন। মই এইটো অতি গুৰুত্বপূৰ্ণ ডেকা ডাঙৰীয়াৰ পৰা বিষয়ত আমি নিশ্চয় বিস্তৃতভাৱে আমি আজি বিভিন্ন বিষয় জানিব পাৰিম বা তেওঁৰ বক্তাৰ দ্বাৰা আমাৰ ছাত্ৰ ছাত্ৰীসকল উপকৃত লগতে নিশ্চয় উপকৃত। অসমীয়া সাহিত্যৰ ইতিহাস বুলি কওঁতে ইতিহাসৰ সম্পৰ্কে মোৰ জ্ঞান অতি সীমিত। সাহিত্যৰ ছাত্ৰ তথাপিও অসমীয়া আৰু আধুনিক যুগৰ জোনাকী আলোচনীৰ দ্বাৰা হয়তো আধুনিক যুগৰ আৰম্ভ হৈছে লক্ষ্মীনাথ বেজবৰুৱাৰ চুটি গল্প আৰু ৰজনীকান্ত বৰদলৈ ডাঙৰীয়াৰ
মিউজিকৰি উপন্যাস বুলচিত উপন্যাসৰ আৰম্ভ হ'ল আৰম্ভ হৈছে কোৱা হৈছে জাতিৰ জাতিৰ দাপোন স্বৰূপ এটা জাতিৰ দাপোন স্বৰূপ য'ত আমি নিজৰ উৎপত্তি অৱস্থিতি আদি প্ৰত্যক্ষ কৰিব পাৰোঁ গতিকে অসমীয়া সাহিত্যৰ ইতিহাসৰ লগত অসমৰ জাতীয় জীৱনৰ সম্পৰ্ক অতি গভীৰ অসমৰ সমাজনীতি ৰাজনীতি সংস্কৃতি আদি আমাৰ অসমীয়া সাহিত্যৰ যোগেদি এক আৰু অসমীয়া সাহিত্যৰ ইতিহাসৰ সম্পৰ্কে বৰ্তমানত যদি আমি ইতিহাস সম্পৰ্কে যদি আমি আমাৰ জ্ঞান নাথাকে নিশ্চয় বৰ্তমান সময়ত বা ভৱিষ্যতৰ দিনবিলাকত আমি অগ্ৰসৰ হওঁতে উজুতি খাব লাগিব এই সাহিত্যৰ ইতিহাস অধ্যয়নটো অতি গুৰুত্বপূৰ্ণ ভাবো আৰু ইয়াৰ অধ্যয়নৰ যদি আমি নিজকে আৰু অধিক পৰিমাণে আমি জানিব পাৰিম গতিকে ছাত্ৰ ছাত্ৰীসকলক মোৰ অনুৰোধ যি এই অনুষ্ঠানটো যাতে মনোযোগেৰে উপভোগ কৰে আৰু ইয়াৰ দ্বাৰা যিমান জ্ঞান কৰিবলৈ চেষ্টা কৰে গতিকে আজি এই মুহূৰ্তত মই বিশেষ ক'ব বিচৰা নাই সেইটো হৈছে অসমীয়া সাহিত্য বিষয়ক মই যদিও বেলেগ কেইবছৰ শিক্ষকতা জড়িত হৈ আছো অসমীয়া সাহিত্যৰ এতিয়া মই এখন চি বি চি এছ বুলি যাক কয় তেনেকুৱা এখন এটা সময় পঢ়ুৱাইছো বিশ্ববিদ্যালয়ত আৰু বাকী মই ধৰক শাখা সম্পৰ্কীয় মই শ্ৰেণী কোঠাত পঢ়ো এতিয়া ভাষাৰ মানুহ এগৰাকীয়ে সাহিত্যৰ ইতিহাস সম্পৰ্কত যেতিয়া ভূপেন্দ্ৰ শইকীয়াই যোগাযোগ কৰিছিলে তেতিয়া মই এই বিষয়টো মই নিজৰ ইচ্ছাত মই বাছি লৈছো কাৰণ মই আৰম্ভণিতে কৰিব খুজিছো আমাৰ এটা ভ্ৰান্ত ধাৰণা আছে অসমীয়া বিভাগৰ বহু লোকৰ বহু নাম বহু লোকৰ নাই কিন্তু বহু লোকৰ থাকে ছাত্ৰ ছাত্ৰী সম্বন্ধিত বহু লোকৰ ধাৰণা আছে যে আমি যিসকলে আমাৰ গ্ৰুপ শাখা আছে সাহিত্য শাখা আৰু ভাষা শাখা সাহিত্য শাখা যিসকলে পঢ়ো আচলতে তেওঁলোকে আচলতে সাহিত্যৰ ইতিহাস ভালদৰে পঢ়িব লাগে ভাষাৰ যিসকল ছাত্ৰ ছাত্ৰী তেওঁলোকে সাহিত্যৰ ইতিহাস ভালদৰে নপঢ়িলেও আচলতে বহুতো মনত আছে মই ভাষা শাখা তৎসত্ত্বেও কিন্তু মই পৰৱৰ্তী কালত ভাষাৰ মানে মই অধ্যয়ন কৰি আছো মই অধ্যয়ন কৰিলো কিন্তু সাহিত্যৰ বিষয়ে মই সমান মোৰ নামটাৰে সামৰ্থ্য আৰু সীমাবদ্ধতাৰে মই পঢ়িবলৈ যত্ন কৰি আছো গতিকে মোৰ মনত থকা আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ আগত সহায় ল'বৰ বাবে মই এই বিষয়টি শিক্ষা দিব বিচাৰিছো যিহেতু মূল্য স্থান সেইবাবে মই
কিছু গুণজিত বুঝিবৰ কাৰণে হেমচন্দ্ৰ গোস্বামী দেৱৰ যি গ্ৰন্থ আছে বা প্ৰবন্ধ আছে বিভিন্ন আলোচনী পাতত প্ৰকাশ হোৱা এইসমূহ আমাৰ কাৰণে অতিশয় প্ৰয়োজনীয় আমাৰ সমল ইতিহাস অধ্যয়ন তাৰ পাছতে বাণীকান্ত কাকতি দিব এনেকুৱা সাহিত্যৰ বুৰঞ্জী মহেশ্বৰ নাগ বা ডিম্বেশ্বৰ নাগৰ দৰে বুৰঞ্জী ৰচনা কৰা নাই কিন্তু তেখেতৰ চেতনাৰ পাতত যি অসমীয়া সাহিত্যৰ পুৰণি অসমীয়া সাহিত্যৰ এটা বাচক বনীয়া পাঠৰ বিষয়ে তেখেতে আলোচনা আগবঢ়াইছিল সেইসমূহৰ অধ্যয়ন অবিহনে কিন্তু অসমীয়া সাহিত্যৰ ইতিহাস অধ্যয়ন তেনেই আদৰুৱা হৈ গ'ল আৰু সেইসমূহ প্ৰবন্ধ আকাৰে পৰৱৰ্তী কালত 1940 চনত অসমীয়া পুৰণি অসমীয়া সাহিত্য নামেৰে সৰু গ্ৰন্থ এখনি প্ৰকাশ হৈছিল বিৰিঞ্চি কুমাৰ বৰুৱা তেনেদৰে বিৰিঞ্চি কুমাৰ বৰুৱাৰ অসমীয়া কথা সাহিত্য নামৰ সৰু গ্ৰন্থখনক বাদ দিও ভালেমান এনেকুৱা প্ৰবন্ধ আছে যিসমূহ আমাৰ সাহিত্যৰ ইতিহাস অধ্যয়নত সহায়ক হ'ব পাৰে উপেন্দ্ৰ চন্দ্ৰ লেখাৰু জ্ঞাননাথ বৰা যিয়ে অসমীয়া পুৰণি সাহিত্য ৰচনা কৰিছিলে উপেন্দ্ৰ চন্দ্ৰ লেখাৰুদেৱৰ ৰামায়ণী সাহিত্যৰ বিষয়ে বা কথা সাহিত্যৰ বিষয়ে প্ৰবন্ধ আৰু গ্ৰন্থ আছে এনেদৰে যিসকল আগৰ স্বাধীনতাৰ আগৰ ঠিক বা ঠিক পিছৰে লোক আছে তেওঁলোকৰ দায়ীগুটীয়া প্ৰবন্ধ বা একোখন গ্ৰন্থ আমি অধ্যয়ন কৰিব লাগিব আৰু অৰুণোদয় ঢলফাটেৰে 1956 চনত প্ৰকাশ হোৱা সেই সংকলনখন বিৰিঞ্চি বৰুৱাই সম্পাদনা কৰা ঊনবিংশ শতিকাৰ যি চৰ্চা আৰম্ভ হৈছিল এই ঊনবিংশ শতিকাটো বুজিবৰ কাৰণে আমি যদি যোগেন্দ্ৰ নাৰায়ণ জ্ঞানদেৱৰ গ্ৰন্থ যদি আমি নপঢ়ো প্ৰবন্ধ যদি নপঢ়ো ভূষেনজিৎ চৌধুৰীদেৱৰ যদি নপঢ়ো হীৰেণ গোহাঁইদেৱৰ যদি নপঢ়ো ৰঞ্জিত কুমাৰ দেৱ গোস্বামীদেৱৰ যদি নপঢ়ো তেতিয়াহ'লে আমাৰ ঊনবিংশ শতিকাক লৈ পেলাই যিখিনি আমাৰ প্ৰয়োজনীয় যিখিনি আমাৰ দখল থাকিব লাগে বা ধাৰণা হ'ব লাগে সেইখিনি কিন্তু অকল সাহিত্যৰ বুৰঞ্জীখিনিয়ে দিব নোৱাৰে কাৰণ সাহিত্যৰ বুৰঞ্জীত কিছুমান সীমাবদ্ধতাও আছে কাৰণ তেওঁলোকে ইমান ডিটেইল বা ইমান বিস্তৃতভাৱে বৰ্ণনা কৰিব নোৱাৰে গতিকে এই গাইগুটীয়া প্ৰবন্ধ ৰচনাৰ অধ্যয়নৰ ক্ষেত্ৰত কিন্তু আমি বা গাইগুটীয়া গ্ৰন্থ ৰচনাৰ ক্ষেত্ৰত উপন্যাসৰ ক্ষেত্ৰত তেনেদৰে গোবিন্দ প্ৰসাদ শৰ্মাদেৱ বা তাৰ লগত ভৱেন বৰুৱাৰ প্ৰবন্ধ জীৱনৰ বাটত লৈ হীৰেণ গোহাঁইদেৱৰ প্ৰবন্ধ আমি যদি নপঢ়ো তেতিয়াহ'লে উপন্যাসৰ ইতিহাস আমি বুজিব নোৱাৰে গতিকে মই এইখিনি এটা বিক্ষিপ্তভাৱে মই ছাত্ৰ ছাত্ৰী দুই এটা কথা লাগে সময়ৰ জৰুৰী
নেকি এই কথাবিলা কিন্তু আমি সম্পৰ্কিত কৰিব পাৰিব লাগে মই ছাত্ৰ-ছাত্ৰী সকলৰ উদ্দেশ্যে এই কথাখিনি কৈ আছো যে আমি যদি কীৰ্তন পুথিখনৰ কথা কওঁ তেতিয়া কেৱল আমি কথাটো যান্ত্ৰিকভাৱে মুখস্থ কৰিলে মন ৰাখিলে নহ'ব যে কীৰ্তনৰ অমুকটা অধ্যায় আছে আখ্যা আছে সেইটো কৰিলে কিন্তু আমাৰ ইতিহাস ৰচনা ইতিহাস অধ্যয়ন কিন্তু একেবাৰেই আমি বুজি নোপোৱাকে কীৰ্তন বুলি কোৱাৰ লগে লগে আমাৰ মনত একেলগে ধৰক মই যিখিনি এতিয়া পঢ়িছো এতিয়ালৈকে বুৰঞ্জী কীৰ্তন বুলি কোৱাৰ লগে লগে মোৰ মনত এটা আহে যে শংকৰদেৱে তেখেতে বৰদোৱাত থাকোঁতেও ৰচনা কৰিছিল আৰু কীৰ্তনৰ ভালেখিনি অংশ তেওঁ তাত এৰি থৈ আহিছিল পৰৱৰ্তী কালত 1596 চন মানত মাধৱদেৱে তেখেতৰ ভাগিন ৰামচৰণ ঠাকুৰ উটুৱাই সেইসমূহ সংকলন কৰিছিল এতিয়া সংকলন কৰাৰ লগে লগে এটা আজিকালি যুগ অবজেক্টিভৰ যুগ সংকলনৰ কৰা সংকলনৰ কথাটো অহাৰ লগে লগে এটা কথা লগে লগে আমাৰ মনলৈ আহিব যে এইখনে সংকলনৰ কথা হোৱা নাছিলে যে প্ৰথম সংকলনৰ যিটো কম্পাইলেশ্যন বুলি যাক কয় কম্পাইলেশ্যনৰ কামটো আছিলে মাধৱদেৱে কৰিছিল ৰামচৰণ ঠাকুৰে এই কীৰ্তনখন আকৌ কি হয় মানে এটা সেইটো এটা আহিলে নুচা কীৰ্তনৰ কথা তাৰ পাছতে আমি আকৌ একেবাৰে আধুনিক যুগলৈ আহিলো যেতিয়া আধুনিক যুগৰ যিকেইটা যুগান্তকাৰী ঘটনা তাৰ ভিতৰত এটা হৈছে ছপা সংস্কৃতি উত্থান যে ছপা প্ৰথম কীৰ্তন কোনে কৰিলে হৰিবিলাস আগৰণে আমি এতিয়া যিখিনি কীৰ্তনৰ কথা পাই থাকো এইবিলাক চব ছপা কীৰ্তনে আমিতো আশীপুটীয়া কীৰ্তন অধ্যয়ন নকৰোঁ বা আশীপুটীয়া কীৰ্তনৰ লগত আমাৰ সম্পৰ্কটো কম গতিকে আমি সেই হৰিবিলাস আগৰণৰ 1876 চনত যিটো ছপাৰ ৰূপৰ যিটো কীৰ্তন আৰু সেই কীৰ্তনে কি কি নতুন দিশ এই যে ধৰ্মীয় পৰিমণ্ডলত থকা আশীপুটীয়া কীৰ্তনখন কিদৰে কলিকতাত ছপা কৰাৰ জৰিয়তে ধৰ্মীয় পৰিমণ্ডলৰ পৰা ওলাই আহি এটা লাৰ্জাৰ অডিয়েঞ্চ বা বহল পৰিসৰৰ পঢ়ুৱৈৰ হাতত পৰিলে লগে লগে সেই ধৰ্মীয় কীৰ্তনখন সাহিত্যিক কীৰ্তনলৈকে সাহিত্যিক পাঠ হিচাপে ই ট্ৰান্সমিট মানে পৰিগণিত হ'ল এইটো এটা খুব এটা ঊনবিংশ শতিকাৰ যিবিলাক আধুনিক যুগান্তকাৰী ঘটনা তাৰে ভিতৰত এইটো এটা গতিকে তেনেদৰে আমি একে সময়তে এই ঘটনাবিলাক সময়খিনি বেলেগ বেলেগ মানে এটা হৈছে কীৰ্তন শংকৰদেৱে নিজে ৰচনা কৰাৰ সময় এটা হৈছে তাৰ শংকৰদেৱ ঢুকোৱাৰো ভালেমান বছৰ পিছত মাধৱদেৱৰ কথা আৰু আনটো হৈছে সেই যিখন মাধৱদেৱে একেলগে কম্পাইল কৰি থৈছিল যে অসমৰ বিভিন্ন সত্ৰ আৰু গাঁৱে ভূঁয়ে তাক কপি কৰা হৈছিলে নকল কৰা হৈছিল আৰু সেই কীৰ্তনখনকে তাৰে এটা হয়তো কপি হৰিবিলাস সাগৰলৈ 1876 চনত কলিকতাত ছপাই আনিছিলে একেলগে মই উদাহৰণস্বৰূপে কৈছো একেলগে তিনিটা ঘটনা কিন্তু চন তাৰিখত যদিও আমি আমাৰ পুৰণি সাহিত্যৰ এইটোৱে এটা ডাঙৰ সীমাবদ্ধতা যে আমি চনটো একজেক্ট চনটো আমি আচলতে নাপাওঁ হুবহু চনটো আমি নাপাওঁ ব্ৰিটিছসকল অহাৰ পিছতহে আমাৰ হুবহু যেনেকে 1876 বুলি ক'ব পাইছো বা তাৰ এক বছৰ আগত 1872 চনত আমাৰ অনাদৰ দাস উকিলে ভট্টদেৱৰ কথাকেইটাখন প্ৰকাশ কৰি উলিয়াইছিল এই একজেক্ট চন পোৱাৰ যিটো আমাৰ এতিয়া হৈছে সেই পৰম্পৰাটো কিন্তু আগত তেনেদৰে নাছিল আমাৰ পৰৱৰ্তী কালৰ গৱেষকসকলে বিভিন্ন ধৰণৰ আলোচনা কৰি গৱেষণাৰ জৰিয়তে এই সময়বিলাক সেইকাৰণে আমি বহু আমাৰ এই অমুক চনতেই এম সৰস্বতীয়ে কৰ্ণাট চৰিত্ৰখন ৰচনা কৰিছিল বুলি আমি ক'ব নোৱাৰোঁ আমি কওঁ কেনেদৰে তেওঁলোকৰ যিজন পৃষ্ঠপোষক ৰজা ৰজাজনৰ যিটো যি সময়খিনি চাই যে ত্ৰয়োদশ শতিকাৰ শেষ ভাগ বুলি ক'ব পাৰে বা চতুৰ্দশ শতিকাৰ মাজভাগ হ'ব পাৰে এনেকুৱা ধৰণৰ আমি আনুমানিক কথা কওঁ হ'লেও কিন্তু তাত সময়ৰ কথা কৈছে যে চতুৰ্দশ শতিকা বুলি কৈছো পুৰণি সময় বুলি আমি কোৱা নাই এটা স্পেচিফিক বা নিৰ্দিষ্ট সময় এটা আমি উল্লেখ কৰি থৈ দিছো গতিকে সেইকাৰণে সময়ৰ যিটো ধাৰণা আমাৰ কিন্তু স্নাতক পৰ্যায়ৰ একদম প্ৰথম ষান্মাসিকৰ পৰাই আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ হোৱাটো খুবেই বাঞ্ছনীয় নহলে কিন্তু আমি সাহিত্যৰ বুৰঞ্জী তেনেদৰে বুজি নাপাম আমি এটা মানে কি মানে কোনো আইডিয়া নোহোৱাকে আমি যান্ত্ৰিকভাৱে হয়তো টেক্সট কিছুমান পাঠ কিছুমান বা লেখক কিছুমানৰ নাম আৰু তেওঁলোকে ৰচনা কৰা সাহিত্যিক যিবিলাক হেৰি আছে কণ্ট্ৰিবিউচন আছে সেইখিনিহে আমি হয়তো লিখিব পাৰিম কিন্তু এই পাৰ্টিকুলাৰ পাঠ এটাৰ লগত কি কি ঘটনা পৰিঘটনা সংযুক্ত হৈ আছে বা কি ঘটনাৰ আগত লিখিছে বা পিছত লিখিছে সেই কথাবিলাক আমি গম নাপাম এতিয়া এই পাঠ বা লেখকজন সংযোগ কৰাৰ আৰু এটা আমি আধুনিক কালৰ উদাহৰণ এটা দিলো যে আনন্দৰাম ঢেকিয়াল গোপনে 1849 চনত অসমীয়া ল'ৰাৰ মিত্ৰৰ দুটা খণ্ড প্ৰকাশ কৰি উলিয়ালে এতিয়া 1849 বুলি কোৱাৰ লগে লগে আমাৰ অট'মেটিক কিছুমান কথা মনলৈ আহিব লাগিব সেইটো হৈছে কি তাৰ ঠিক এবছৰ আগত 1848 চন
grammatical notices of the Assamese language. Itu Assamese kintu eta asase double s nine aru ikon puthi amar internet archive ot upolobdho Nathan Brown e likhi diyeche jot teo burundi homo khub gurutto diyeche mane okomiya sahityor itihasot prothom boror karone ei grammatical notices of the Assamese language or patot eta burundi jitu goddho ei goddhotok ba burundi puthi homo gurutto diya hoyse academically gurutto diya hoyse aru sei sei hekini likhar bisote ei amar Ekhete jitu pancham volume ase okhomiya bhasha somporko ekhete burunji bikhoyok jekini kotha likhise mane pray hubohu jekini Anandram Nikel Phukane kosile jekini ke teo iyate loi anise jekini okhomiya amar heri aile linguistic survey of India ba poroborti kalot burunji sahityok loi bishesbhabe kam korota burunjibi 1930 dhokot bishesbhabe kam korisile 30 dhokot pura Pijjo Kumar Bhuyade Pijjo Kumar Bhuyadebe ei historical literature boli halaman likhisile ekhetor probandho tu dekhim je variationor probhab ba ei Anandram Nikel Phukane burunji loi jekini kotha koise ei homo kothar mil ase otike ei jitu interconnection ba jitu onto mil jibila ase amar bituru ei puthi homor son ho ekota path ho lekhok ho amar loge loge kintu ahibo lage je loge loge ahibo ketia jetia ami pathto somporkot gom pam pathto dimensionot prokash hoise monot rakhim Pastor on the top, take on the program, the look and a polio on to the lagutia potagini. I hate to Burundi Hompokio for Jikini Potase. Ekinu the Diami Poro. The Tiahole, E. Ami Hitu over Hitu Ami, connected Kuri Hompokio Puri, Ami Potap Pasami, Purigo Pari. Aru Kotonaoli was added to Gosilu. Is a Nukon Absolution of Bisway Hilu. Absolution by Amar Socialism, Socialism Gulibarable, 46 Gulibarable. Amar okolo okomiya haikoi noy amar itihasor okolo onurondichu chatra chatri monole ahibo kintu kon alochoner kotha porumra alochoner kotha ikon alochoner jodi adhunikotar sochona holi public pa re adhunikota ki ebla moi thorok kobole na jam odike ei ei son loi pelai he karone ami bei beshi particular hobo lagibo aro son aro tarikh ba tarikh to pasot aise aro otika dokok ei homu loi Jihomu amar kintu bishekhoi amar bibhagor chatra chatri sokolor amar discipline or chatra chatri sokolor okoman amar olop kom hoi ase ami kintu olop monojogi hobo lagibo etu jodio dekhat sahityor gothonor logot somporkito hoyo noy protokkho bhabe somporkito hoy ei dharona to jodi amar nathake tetia hole kintu ami sahityor itihas ami ekdom ei particular oitihasik rajnoitik samajik potohomit ami oddhyon koribo নোৱাৰে আৰু যদি আমি সামাজিক বা এটা বেকগ্ৰাউণ্ড এটা লৈ পটভূমি এটা লৈ পেলাই যদি আমি কোনো এজন লেখক বা পাঠ এটা যদি অধ্যয়ন কৰিব নোৱাৰো তেতিয়া হলে সেই পাঠৰ মানে পৰ্যবেক্ষণ বা তাৰ যিটো বিশ্লেষণ বা গোটেই প্ৰথম কাম কিন্তু তেনেই অসম্পূৰ্ণ হৈ ৰ'ব এইখিনি মই আমাৰ ছাত্ৰ-ছাত্ৰীৰ উপযোগী কৰি মানে সাহিত্যৰ ইতিহাস পঠনৰ লগত যিখিনি একেবাৰে প্ৰাথমিক যিটো কথা এই প্ৰাথমিক কথাখিনি মোৰ মনলৈ অহা কথাখিনি আৰু যিখিনি মই নিজেও ব্যৱহাৰ কৰি মই উপকৃত হৈছো এইখিনি মই আমাৰ ছাত্ৰ পৰ্যায়ৰ ছাত্ৰ-ছাত্ৰীসকলৰ কাৰণে কলো এতিয়া মই সাহিত্যৰ পঠনলৈকে অকণমান কম আৰু পাছত পুনৰ কথা কিন্তু এইখিনি এটা ক'ব লাগিব যে আমাৰ সময় একেবাৰে আমি কম কৰি ঘৰত এই বিষয়টো ইমানেই বহল আচলতে সাত দিনমান একেলগে কৈ থাকিলেও মানে শেষ নহ'ব গতিকে ইমান কম সময়ত আমি কবলৈ যত্ন কৰিম মই বিক্ষিপ্তভাৱে কিছুমান পইণ্ট কেৱল নিতিয়াই যাম এইসমূহৰ ভিতৰত বা ইয়াৰ বাহিৰতো যদি কিবা খোজা থাকে আমাৰ শ্ৰোতাসকলে ছাত্ৰ-ছাত্ৰীৰ বাহিৰেও আমাৰ ছাৰ বাইদেউসকলেও যদি কিবা আলোচনা কৰিব বিচাৰে মই ভাগ ল'বলৈ ভাল পাম এতিয়া পঠনৰ ক্ষেত্ৰত কিন্তু এটা আৰু এটা দৰকাৰী কথা হৈ যায় সেইটো
দরকারী কথা আছে এটো হইতে যেটো এটো হইছে যেটো সাহিত্যৰ ইতিহাস প্ৰশ্নৰ যেটো ইতিহাস হিষ্টৰিওগ্ৰাফি বুলি আমি এতিয়া আমি তেজপুৰ বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগত এখন আৰম্ভ কৰিছোঁ হিষ্টৰিওগ্ৰাফি হিষ্টৰিওগ্ৰাফিটো কিয় গুৰুত্বপূৰ্ণ আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে ধৰক সমীক্ষাত্মক ইতিবৃত্ত অসমীয়া সাহিত্যৰ সমীক্ষাত্মক ইতিবৃত্ত অসমীয়া সাহিত্যৰ ৰূপৰেখা এই দুখনে আমাৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে বেছিকৈ উপযোগী বুলি বেছিকৈ চলি থাকে আৰু তাত আমাৰ এটা ধাৰাবাহিকভাৱে সমান্তৰ এটা এটা লিনিয়াৰ গতিত আমি সৰলৰৈখিক গতিত এটা এই চেপ্টাৰসমূহ অধ্যায়সমূহ ভগোৱা হৈছে আৰু সেইমতে আমাৰ ছাত্ৰ ছাত্ৰীসকলক এতিয়া প্ৰথম অধ্যায়টো বাৰু ভাষা আৰু লিপি এই ধৰণৰ থাকে কাৰণ প্ৰথমতে ভাষা তাৰপিছতে সাহিত্য হ'ব গতিকে ভাষাৰ কথাটো অলপ থাকে তাৰ পাছতে কিন্তু সাহিত্যৰ ফালৰ পৰা থাকে লোকসাহিত্য এতিয়া স্বাভাৱিকতে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ মনত নাহিলেও আমি যিসকলে পঢ়ুৱাওঁ তেওঁলোকে কিন্তু এই কথাবিলাক অকণমান মনোযোগী হোৱাটো ভাল যে লোকসাহিত্য বুলি যিখিনি উদাহৰণ দিয়া হৈছে সাধুকথা কওক লোকগীত কওক আচলতে সেইখিনি একেবাৰে অবাৰ্চেন ভাষাৰ কিন্তু তত্ত্বগতভাৱে মানে সূৰ্যাপদৰো আগৰ বা লিখিত সাহিত্যৰ উত্থানৰ আগৰ হিচাপে আৰু হয়ো লোকসাহিত্যটো লিখিত সাহিত্যৰ উত্থানৰ আগতেই হোৱা বহু বছৰ ধৰি বহুতা ধৰি চলি থকা এটা সাহিত্যিক ৰূপ কিন্তু সেইসমূহ যিহেতু এটা শতিকা জুৰি শতিকাৰ পিছত শতিকা জুৰি হাজাৰ বছৰ ধৰি চলি আহিছে আৰু যেতিয়া সাহিত্যৰ বুৰঞ্জীকাৰসকলে বুৰঞ্জী ৰচনা কৰিছে একেবাৰে ঊনবিংশ শতিকাৰ শেষ আনকি বিংশ শতিকাৰ বেছিভাগ আচলতে বিংশ শতিকাৰ বিংশ শতিকাৰ আৰম্ভণিত মানুহৰ মুখত অসমীয়া মানুহৰ অসমীয়া গাঁৱত যিসমূহ লোকগীত লোককথা সাধুকথা প্ৰচলিত সেইসমূহে সংগ্ৰহ কৰি তাত দিয়া হৈছে আলোচনা কৰা হৈছে গতিকে যদিও তাক তত্ত্বগতভাৱে সত্যপথৰ আগৰ বুলি কোৱা হৈছে কিন্তু প্ৰেক্টিকেলি কিন্তু বিংশ শতিকাৰ ভাষাত যিসমূহ লোকগীত বা লোক আখ্যান সাধুকথা চলি আছে সেইসমূহে তাত দিয়া হৈছে গতিকে এই যি মানে হাজাৰ বছৰ ধৰি চলি আহিলে প্ৰত্যেকটো শতিকাত বিশেষকৈ আমাৰতো মধ্যযুগত বা প্ৰাক আধুনিক কালৰ আটাইতকৈ একদম যুগান্তকাৰী এটা আন্দোলন নৱবৈষ্ণৱ আন্দোলন নৱবৈষ্ণৱ আন্দোলনৰ মাজেৰে সৰকি পেলাই যেতিয়া লোক কথা লোক সাহিত্য আহিছে স্বাভাৱিকতে তাৰ প্ৰভাৱ বহুত পৰিব ঊনবিংশ শতিকাৰ যেতিয়া বিভিন্ন ঘটনাৱলী ঘটনাৰ মাজেৰে যেতিয়া সৰকি আহিছে স্বাভাৱিকতে তাত বিভিন্ন প্ৰভাৱ পৰিব গতিকে সেই প্ৰভাৱসমূহো কিন্তু আমি সমানে আলোচনা কৰিব লাগিব এক নম্বৰ দুই নম্বৰ এই যে এইসমূহ বিংশ শতিকাতে যে আমি আৱিষ্কাৰ কৰা বা সংগ্ৰহ কৰা সেই কথাটো কিন্তু আমি অন্তত সৰুকে হ'লেও বিলাই হ'লেও আমি লিখি থৈ দিলে তেতিয়া বুজাত ছাত্ৰ ছাত্ৰীসকলে বুজাত বা পঢ়ুৱে বুজাত ইয়াকৈ সাহিত্যৰ ইতিহাস বুজাত আচলতে ভালে পৰিমাণে আচলতে সহায় হ'ব আৰু তাৰ লগতে আহিব যে কোন কোন কি তাৰ মানে সংগ্ৰহৰ লগত জড়িত হৈ আছিলে মানে বিহু গীত বিহু নাম সংগ্ৰহৰ ক্ষেত্ৰত কোন জড়িত হৈ আছিলে সাধুকথা সংগ্ৰহৰ নামত কোন জড়িত হৈ আছিলে এই লোকসকলৰ অৱদানবিলাকো আহিলে আৰু একে সময়তে এইসমূহ যে বিংশ শতিকাত আচলতে সংগ্ৰহ কৰা এই কথাটো আহে আৰু তেতিয়া এই প্ৰশ্নটো মানে এটা দুদুল্যমান অৱস্থাত ছাত্ৰ ছাত্ৰী নাথাকে যে এইটো আগৰ বুলি ক'লে কিন্তু ভাষাটো একেবাৰে নতুন গতিকে সেই কথাটো যদিও ডাঙৰ ডাঙৰ বা অভিজ্ঞ মানুহৰ কাৰণে সেইটো এটা সহজ কথা হ'ব পাৰে ছাত্ৰ ছাত্ৰীৰ কাৰণে কিন্তু এই কথাটো ভাবোঁ যে আচলতে উল্লেখ কৰি থোৱাটো অন্তত প্ৰয়োজন আচলতে আমাৰ বুৰঞ্জীসমূহত এটা আৰম্ভণিতে এটা আচলতে অধ্যায় লাগে সেই আচলতে এটা পৰম্পৰা আমাৰ সাহিত্যৰ ইতিহাসসমূহত আৰম্ভ কৰিব হ'ল তেতিয়াহে কিন্তু আমাৰ আচলতে এটা প্ৰণালীবদ্ধভাৱে আমাৰ ছাত্ৰ ছাত্ৰীসকলে ইতিহাসটো বুজিব পাৰিব আনটো হৈছে এই বস্তুটো কিয় দৰকাৰ এতিয়া আমি যে চৰ্যাপদৰ পঢ়িলো হেম সৰস্বতী আমি পৰাগ চৰিত্ৰ পঢ়িলো কীৰ্তন পঢ়িলো এতিয়া এনেকুৱা কথা নেকি যে চৰ্যাপদৰ লেখকসকলে মানে এটা সময়ত অসম বংগ এই গোটেই অঞ্চলটোত অসমীয়া বাংলা সকলোৱে মানে দেখুৱাবলৈ তাক দেখুৱাবলৈ আগভাগ ল'ব গতিকে আমি এইখিনি থৈ যাওঁ হেম সৰস্বতীয়ে এইটো ভাবি পেলাই হেৰি কৰিছিলে হেমৰ এইখন প্ৰহ্লাদ চৰিত্ৰখন মই থৈ যাওঁ পাছততো এইখন অসমীয়া সাহিত্যৰ প্ৰথম নিদৰ্শন হিচাপে ল'ৰা ছোৱালীয়ে পঢ়িব সেই কথাটোতো নহয় বা শংকৰদেৱে আনকি কীৰ্তনখন সেইটো ভাবি থোৱা নাছিল এই এই কাৰবাৰটো আমি কেতিয়া আৰম্ভ কৰিলো সেইটোতো আমি অলপ জানিব লাগিব এতিয়া চৰ্যাপদটো আমি তাৰপিছতে আৰম্ভ কৰিলো এতিয়া চৰ্যাপদ যদিহে হৰপ্ৰসাদ শাস্ত্ৰীয়ে বিংশ শতিকাৰ একেবাৰে আৰম্ভণিৰ দশকত
Tak kinto homia bahaya sejak pada dabi korabu lirikan, itu Bangla, Uria, Hindi, Mutili, bilang apa saja, homia ada partnya kembali tak penuh pasti. Jadi sejak pada amar asalnya dorongnya ada cukup, ada untuk ini kami okol homi ini bukan dorongnya kami koyas coba alasan aku lihat. Jadi itu noh, itu mana moy itu kok boleh jualan aja sejak pada amar noh ini, noh itu itu beli, kinto sejak pada amar berunjuk mal, pun homia pura mal. Kaya dulu ya kemal, itu hei hikidu ada dalam contribution, investor nggak hikidu ya, melihat sesuatu yang kita berikan, ini homo jitu umur hati ya boleh, setiap hari thui dili, ini time black thui dili, atau aja pura konsas hotu konsasun nggak, hotu laki bersuara kote, jitu homo tahun ke dulu nama lo di nol, umur hati ya itu boleh thui bol, betulnya forma deh jadi umur kami itu kibata setul dalu ata kisman politikal kadek kami hirunam bebohar bohar itu sih ini homo baru asik ah kalau kata mau sujapot itu kata kalu sujapot orang noy itu bilang itu sujapot jadi asalnya harpokat sasti abis kalau parah bisa kami apolo kita pakai tapi kuri lu kalau harpokat sasti itu ini ada ahibu pada jadi Bangla bahasa hari ini asalnya itu kita amar banyak satu satu agot mana itu kita orang orang itu kubo lagi jitu ami okomia okomia jitu ami obhidha byabohar koru kongkordebo rakha je okomia madhav kondolir rakha je okomia asole okomia term tu ekebare hemhorosotir pura sujjapottu badi dilu hemhorosotir pura jitu amar etialoke shikkhito prothom okomia puthi buli ami koisu hemhorosotir pura ekebare dorong rajbongsha holoke ostana hotikare ekebare ek dokhokot rachona ei iman boro iman আমাৰ 1930 দশক 1930 দশক মানৰ পৰাহে অসমীয়া টার্মটো উদ্ভৱ হৈছে ওদিকে এই টার্মটো মানে আসলে এই সুজ্যাপনৰ ভাষাটো ভার্নিকুলাৰ তে ভার্নিকুলাৰ এই বাহংকডেৰ ভাষাটো ভার্নিকুলাৰ যেটো আমি 19 সেনচুৰিত অসমীয়া বুলিছো বা কৃতিবাসৰ ভাষাটো ভার্নিকুলাৰ কিন্তু তাক আমি 19 সেনচুৰিত বাংলা বুলিছো ওদিকে সেই কথাবিলাকো কিন্তু সৰু সৰু কথা কিন্তু খুব ইম্পৰটেন্ট কথা খুব গুৰুত্বপূৰ্ণ কথা আমি সকলোয়ে আমি শিক্ষকৃত্ব সকলো আৰু ছাত্রছাত্রী সকলো কিন্তু বুজি পলাই আমি ইতিহাসটো অধ্যয়নলে আমি অগ্রসর হ'ব লাগিব এটা ইয়াৰ পিছতে আমি সমানু কালানুক্রমিক যে ভাবে যদি আমি আহো আমি হেমহৰসুদি পৰাত চৰিত্ৰ পাম এটা পৰাত চৰিত্ৰ মই বুৰঞ্জীকে হলত চাইছো মানে কটো অন্তত এটো কথা গুৰুত্ব দিয়া নাই যে কালিৰাম মেধিয়ে 1913 চনত এখন বৰপেটাৰ পুথি এখন তেওঁৰ নিজৰ জন্মস্থান ৰামদিয়া এই দুইখন পুথি তেওঁ মিলাইছে মিলাই পেলাই তাত বহুত বকটাৰ পুথিখনত শুদ্ধ আছিল বুলি তেওঁ অকল ৰামদিয়াৰ পুথিখন অসমীয়া আধুনিক অসমীয়ালৈ ট্ৰান্সক্রাইব কৰি তেওঁ বৰপেটাৰ নারায়ণ দেৱ মিশ্ৰ যিটো শাস্ত্ৰ প্ৰকাশ প্ৰেছ তাত ছপাই উলিয়াইছিল 1913 চনত নিজৰ কাঠি জন্মনি তেওঁ তাত পাতনি এটাও জুৰি দিছিল গতিকে হেম হৰসুতিৰ এই পৰাত চৰিত্ৰখনৰ যদি হাঁচিপতীয়া ৰূপৰ পৰা ছপা সংস্কৰণ যদি কালিৰাম মেধিয়ে নিদিলেহেঁতেন তেতিয়াহ'লে সেই পুথিখনকে অসমীয়া সাহিত্যৰ চানেকি আমাৰ হেমচন্দ্ৰ গোস্বামীয়ে সম্পাদনা কৰা সংকলন কৰা এইখনত অন্তৰ্ভুক্ত কৰিব নোৱাৰিলেহেঁতেন
ইধৰণ অন্তৰ্ভুক্ত বা কালিদাম মেডিয়ৰ হেমচন্দ্ৰ গোস্বামী এইখিনি নপঢ়া হেতেন ইম্বিশ্বৰ নামদেৱে পৰৱৰ্তী কালত বুৰঞ্জী লিখিব নোৱাৰিলে হেতেন বা হতেন্দ্ৰনাথ শৰ্মা বা মহেশ্বৰ নাও বা আমাৰ পৰৱৰ্তী কালৰ যিসকল বুৰঞ্জীকাৰ আছে বা আমি ছাত্ৰ ছাত্ৰী আছো তেওঁলোকে নিশ্চয় আমি আলোচনা কৰিব নোৱাৰিলো হেতেন গতিকে আচলতে হেম সৰস্বতীৰ প্ৰহ্লাদ চৰিত্ৰৰ গোটেই কথাটো আহিছে 1913 চনৰ পৰৱৰ্তী কালৰ পিছত গতিকে এই যিটো মই গোটেই ছবি গোটেইখিনি ক'বলৈ সময় নহয় মই এইটো ক'ব খুজিছো যে সাহিত্যৰ ইতিহাস ৰচনাৰ প্ৰক্ৰিয়াটো হৈছে আধুনিক কালৰ এটা ঘটনা শংকৰদেৱৰ কীৰ্তন বা আমি যিটো কালানুক্ৰমিক এটা পৰলৌকিক গতিৰে আমি বুৰঞ্জীসমূহ পাইছো এই যিটো নিৰ্মাণ এই নিৰ্মাণটো হৈছে আধুনিক কালৰ ছপা সংস্কৃতিৰ উত্থানৰ পিছৰ আৰু এটা বিশেষ এটা আইডিঅলজি বুলি যাক কওঁ ভাবাদৰ্শ জাতীয়তাবাদী ভাবাদৰ্শৰ উত্থানৰ পিছত সেইকাৰণে সাহিত্যৰ ইতিহাস বুলি কওঁতে আমি অকল সমীক্ষাত্মক ইতিবৃত্তখন উদায় উদায় উদৰ পৰা মুদলৈ পঢ়ি আজিকালিতো সকলো অবজেক্টিভ হ'ল মানে তাৰ তথ্যবিলাক কিতাপৰ নাম চন লেখকৰ নাম এইটো মুখস্থ কৰিলে সাহিত্যৰ ইতিহাস অধ্যয়ন কিন্তু নহয় বা সেইখিনি থৰলি জানিলে সাহিত্যৰ ইতিহাস নহয় সাহিত্যৰ ইতিহাস আমাৰ অসমীয়া সাহিত্যৰ ইতিহাস ৰচনাৰ যদি আমি ইতিবৃত্তটো চাওঁ প্ৰথমতে আমি আকৌ আধুনিকতাৰ বাৰ্তাবাহী প্ৰথম যিজন লোক বুলি আমি কওঁ আনন্দৰাম ঢেকিয়াল ফুকন আনন্দৰাম ঢেকিয়াল ফুকনলৈ যাব লাগিব তেখেতৰ ফিউ ৰিমাৰ্কছৰ পাততে এই ফিউ ৰিমাৰ্কছৰ পাততে এইটো 43 পৃষ্ঠাৰ পৰা 45 পৃষ্ঠালৈ মাত্ৰ দুটা পৃষ্ঠাত কেটালগ অফ এছেনিজ বুকছ নামৰ এখন তালিকা এখন দিছে সেইখনেই প্ৰথম তালিকাৰ প্ৰয়াস অসমীয়া কিতাপৰ আৰু তাতে সেইখনকে আমি অসমীয়া সাহিত্যৰ বুৰঞ্জী ৰচনাৰ বা কেটালগ নিৰ্মাণৰ বা কেনম নিৰ্মাণৰ প্ৰথম প্ৰয়াস বুলি আমি কওঁ এতিয়া দুৰ্ভাগ্যৰ কথাটো হৈছে যে সেইখন অৰিজিনেল ফৰ্মত আমাৰ এবছৰ হওঁতে 1939 চনত আমাৰ মহেশ্বৰ নাগদেৱে তাৰ অনুবাদ এটা সমাহিত প্ৰকাশ কৰিছিল আৰু আমাৰ বিনোধৰ শৰ্মাদেৱৰ ব্যক্তিগত সংগ্ৰহত সেই পুথিখন আছিল আমি তেজপুৰ বিশ্ববিদ্যালয়ত আমি সেইখন ডিজিটাইজ কৰাইছিলোঁ সেইখন আমাৰ দুৰ্ভাগ্যৰ কথা আমি অসমীয়া সাহিত্যৰ ইতিহাস অধ্যয়ন আৰু অধ্যাপনাৰ লগত জড়িত বহুত মানুহে কিন্তু মানে আমি অধ্যয়ন কৰা নাই বা দেখা নাই গতিকে সেই অৰিজিনেল বহুত পুথি অথচ কিমান দিনৰ আগৰ কথা এইসমূহ পুথিও কিন্তু আমি অৰিজিনেল পুথি আমি যিমান পাৰোঁ সিমান আমি অধ্যয়ন কৰিব লাগিব তেতিয়াহে আমি ইতিহাস অধ্যয়নৰ গোটেই প্ৰক্ৰিয়াটো মানে সম্পূৰ্ণটো কেতিয়াও নহয় কিন্তু বহু পৰিমাণে সম্পূৰ্ণ হ'ব তাৰ পাছতে আমি দেখিম যে আসাম বন্ধু নামৰ যিখন গুণাভিৰাম বৰুৱাৰ সম্পাদনাত প্ৰকাশিত মাত্ৰ দুবছৰ প্ৰকাশ হৈছিলে তাত গুণাভিৰাম বৰুৱাদেৱে অসমীয়া ভাষা বুৰঞ্জী নামৰ এটা চমু প্ৰবন্ধ লিখিছিল এইটো উল্লেখ নকৰোঁতেও পোৱা নাই কিন্তু সেইটোৱে হৈছে অসমীয়া যদিও ভাষা বুলি কৈছে আচলতে সাহিত্যৰ বুৰঞ্জী ভাষা বুলি তেওঁ যুগ বিভাজন কৰিছে আৰু তাত সাহিত্যৰ কথা কিছুমান তাত আছে আৰু অসমীয়া সাহিত্যৰ যুগ বিভাজনৰ প্ৰথম প্ৰয়াস এই ভাষা বুৰঞ্জীটোতেই আছে তেখেতে আদিৰ পৰা শংকৰদেৱৰ সময়লৈকে শংকৰদেৱৰ পৰা ব্ৰিটিছৰ সময়লৈকে ইংৰাজৰ আমোলাৰ সময়লৈকে আৰু ইংৰাজৰ পৰা বৰ্তমানলৈকে বুলি তেওঁ অসমীয়া ভাষাৰ যুগ বিভাজন কৰিছে আৰু সেই ভাষাৰ সেই যুগৰ ভিতৰত কি কি পাঠ কৰিব কি কি সাহিত্যিক কি কি কোন কোন সাহিত্যিক কৰিব সেইসকলৰ বিষয়ে অলপ অলপ আলোচনা কৰিছিল তেওঁৰ তাত আমি গোটেই হেমচন্দ্ৰ গোস্বামীৰ তাত পোৱা বস্তুখিনি নাপাওঁ কাৰণ তেওঁ যিহেতু প্ৰথমৰ পৰ্যায়ৰ লোক ইতিহাস অনুসন্ধান কৰা লোক গতিকে তেওঁ যিখিনি সমল পাইছিলে হাঁচিপতীয়া সমল পাইছিল প্ৰিণ্টেড পুথিটো কেনেদৰে পোৱা নাছিল সেইখিনিৰ ভিত্তিতে সীমিত সমলৰ ভিত্তিতে তেওঁ প্ৰবন্ধটো ৰচনা কৰিছিল কিন্তু আমি ইতিহাস অধ্যয়নৰ কাৰণে এই তেওঁৰ যিটো প্ৰয়াস প্ৰথম যিটো প্ৰয়াস সেইটো কিন্তু আমি ভালদৰে ঘূৰি চাবলৈ একেবাৰে এবিগেটীয়া সৰু প্ৰবন্ধ আৰু সেই প্ৰবন্ধটো পঢ়ি আমি পঢ়িব লাগিব পিছত হোৱাছিলে হেমচন্দ্ৰ গোস্বামীৰ অসমীয়া ভাষা লিখক সকলো ছাত্ৰ ছাত্ৰীকে মই নিজৰ ছাত্ৰ ছাত্ৰীকো মই অনুৰোধ কৰোঁ আৰু আজি আমাৰ ছাত্ৰ ছাত্ৰীসকলক স্নাতক পৰ্যায়ৰ হ'লেও তেওঁ মই পঢ়ি চাবলৈ অনুৰোধ জনাইছো আমাৰ সকলোকে গৱেষক বন্ধুসকলক পঢ়িয়ে সকলোকে যিসকলে পঢ়া নাই তেওঁলোককো মই অনুৰোধ জনাইছো যে অন্তত সেইটোৱে হৈছে অসমীয়া সাহিত্যৰ জ্ঞানৰ প্ৰণালীবদ্ধ এটা প্ৰথমৰ প্ৰবন্ধ তাৰ পৰাই গোটেই আচলতে লাইনটো খৰা হৈছে আৰু তাতো সেই গুণাভিৰাম বৰুৱাই যিটো নিৰ্মাণ কৰিছে সেইটোকে কিন্তু হেমচন্দ্ৰ গোস্বামী তাৰপিছত তাতেই আমি দেখিম জোনাকী বাতৰি
আৰু অভাৱৰ যি সমূহ উদ্দেশ্য আছিল হয়তো আমি বহুতে জানোৱেই এই উদ্দেশ্যবিলাকৰ ভিতৰত এটা আছিল কি পুৰণি পুথিসমূহৰ তালিকা প্ৰস্তুত কৰা পুৰণি পুথিসমূহ সংৰক্ষণ কৰা সংগ্ৰহ কৰা যিটো পৰৱৰ্তী কালত আমাৰ কনকলাল বৰুৱা আৰু ভালদৰে কৰিছে আমাৰ হেমচন্দ্ৰ গোস্বামীয়ে ডেস্ক্ৰিপটিভ কেটলগৰ এছেনিজ মেনুস্ক্ৰিপ্ট এইটো চৰকাৰৰো সহায় আছে চৰকাৰৰে আচলতে সহায় আছিলে কিন্তু তাৰ মূল যিটো বীজ চিন্তা যিটো সেইটো অভাৱসকলৰ আমি দেখা পাওঁ তাৰ পাছতহে আমি বিংশ শতিকাৰ পৰা 1909 চনত দুখন গুৰুত্বপূৰ্ণ আলোচনী প্ৰকাশ হৈছে এখনৰ নাম জানো আমি সেইখন হৈছে বাহি আনখনৰ নাম আমি নাজানো সেইখন হৈছে 1910ৰ পৰা আৰু এখন আলোচনী ওলাইছিলে সেইখন আলোচনীৰ নামো আমি নাজানো সেইখনৰ নাম হৈছে আলোচনী সেইখন 1700 মানলৈকে প্ৰকাশ হৈছিল এই তিনিখন আলোচনীত বাহিত প্ৰথমতে ওলোৱা নাছিল পৰৱৰ্তী কালত অলপ ওলাইছে কেইবছৰমান পিছত কিন্তু আৰম্ভণিৰ পৰাই আসাম মাণ্ডৱত আলোচনীত আৰু পৰৱৰ্তী কালত বাহিৰ এই তিনিওখন আলোচনীত 1909 চনৰ পৰা আৰু উষাটো ওলাইছিল 6 চনৰ পৰা প্ৰকাশিত উষাটো কম পৰিমাণে হ'লেও উষাটো ভালেমান প্ৰবন্ধ আমাৰ হেমচন্দ্ৰ গোস্বামী প্ৰতাপ চন্দ্ৰ গোস্বামী ভাৰত চন্দ্ৰ দাস দেৱানন্দ বৰালী কালিৰাম মেধি এইসকল লোকে বিভিন্ন ধৰণৰ প্ৰবন্ধ যিবিলাক কিন্তু আমি তেনেদৰে নাম নাপাওঁ সোণাৰাম চৌধুৰীয়ে লিখিছিলে তাৰপাছত 1919 চনত যিখন প্ৰখ্যাত আলোচনী চেতনা চেতনাৰ পাতত চেতনাখন কিয় অসমীয়া সাহিত্যৰ ইতিহাসৰ কাৰণে গুৰুত্বপূৰ্ণ কাৰণ চেতনাৰ পাতত আমি দুগৰাকী অসমীয়া পণ্ডিত তেওঁলোকে দুটা শিতানত অসমীয়া সাহিত্যৰ চৰ্চা কৰিছে এজনে শিৰোনাম দিছে পুৰণি অসমীয়া সাহিত্য আনগৰাকীয়ে শিৰোনাম দিছে নতুন অসমীয়া সাহিত্য পুৰণি অসমীয়া সাহিত্য শিতানত এলানি প্ৰবন্ধ ৰচনা কৰিছিল মণিকান্ত কাকতিদেৱে আৰু নতুন অসমীয়া সাহিত্য শিৰোনামত এলানি প্ৰবন্ধ লিখিছিলে অৱশ্যে তেওঁ বহুত বেছি মানে লিখা নাছিলে সূৰ্য কুমাৰ বুঢ়াই এই যিটো পুৰণি অসমীয়া সাহিত্য নতুন অসমীয়া সাহিত্য এই যিটো বিভাজন এইটো আমি চেতনাৰ পাতত দেখা পাওঁ আৰু সেই চেতনাৰ পাতত প্ৰকাশিত পুৰণি অসমীয়া সাহিত্য নামঘোষাৰ বিষয়ে বধকাব্যৰ বিষয়ে পুৰণি অসমীয়া সাহিত্যৰ সীমাবদ্ধতা শংকৰদেৱৰ আধ্যাত্মিক গান এইটো অলপ পিছত লিখিছিল এইসমূহ আলোচনা মানে প্ৰবন্ধৰ গুৰুত্বটো কত গুৰুত্বটো অকল সেইসমূহ এনেই আনিলে আলোচনা কৰিলে সেইটোৱেই নহয় আলোচনা এই গুৰুত্বটো এইটো যে এই যিটো ঊনবিংশ শতিকাৰ আগত সাঁচিপতীয়া পুথিসমূহ এটা ধৰ্মীয় দৃষ্টিৰে মানুহে পঢ়ি আছিলে তাৰ ঠাইত মানিকান্তিয়ে তাক প্ৰিণ্টৰ জৰিয়তেতো তাৰ আগতেই হৰিবিলাস গুপ্ত বা প্ৰকাশকসকলে তাক এটা ডিচেপ্টিলাইজ বুলি ইংৰাজীত যাক কোৱা হয় তাৰ লগত জড়িত যিটো ধৰ্মীয় যিটো ধাৰণা ধৰ্মীয় আৱেগ অনুভূতি তাৰ লগত অলপ ডিচএচচিয়েট কৰি দিছিলে তাৰ লগত নীলগাই দিছিলে আৰু নীলগাই দি কি কৰিছিল একোটা সাহিত্যিক পাঠ হিচাপে প্ৰতিষ্ঠা কৰিছিল এতিয়া আমি নামঘোষা নামৰ যিটো প্ৰবন্ধ অসমীয়া সাহিত্যৰ শ্ৰেষ্ঠ প্ৰবন্ধবিলাকৰ ভিতৰত এটা হৈছে নামঘোষা আমাৰ মণিকান্ত কাকতিদেৱে ৰচনা কৰা তাত আমি দেখিম কি কৰিছে যে সেই গুৰুজনা এজন মানে ব্যক্তি আত্মপ্ৰকাশ মানে আত্মপ্ৰকাশ সেইটো আকৌ পাশ্চাত্যৰ সাহিত্যিক মানে তত্বৰ আধাৰত তেখেতে চাইছে এটা নামঘোষাত প্ৰথম কথা তাত সাহিত্যিক পাঠ হিচাপে চাইছে আৰু মাধৱদেৱক যি মাধৱদেৱক বহুদিনে গুৰু ভগৱান এনেদৰে ভগৱান নহ'লে অন্তত গুৰু ধৰ্মগুৰু যাক প্ৰশ্ন কৰিব নোৱাৰি বা যাৰ আৱেগ অনুভূতি লৈ পেলাই মানৱীয় আৱেগ অনুভূতি লৈ আলোচনা কৰা হোৱা নাছিলে স্কোপ নাছিলে সেই মাধৱদেৱক মানুহ হিচাপে প্ৰকাশ কৰি তেওঁৰ জীৱনৰ সেই কৰুণ সময়ত এনেকুৱা এটা মানে অকলশৰীয়া সময়ত যি সময়ত তেওঁ নিগৃহীত হ'ব লগা হৈছিল খুব মানে দুখ বেদনাৰ এটা নামঘোষা লিখিছিল সেই কথাটো প্ৰতিষ্ঠা কৰিছে মণিকান্ত কাকতি তাত তেওঁ পাণ্ডিত্যৰে বা অন্যান্য লিটাৰেৰী যিবিলাক থিয়ৰী আছিল তাৰ আধাৰত তেখেতে বিশ্লেষণ কৰিছে কিন্তু আমি সাহিত্যৰ বুৰঞ্জীৰ যিসমূহ ছাত্ৰ সেই সেইসকলৰ কাৰণে গুৰুত্বপূৰ্ণ কথা আমি ধৰিব পাৰিব লাগিব যে নামঘোষা নামৰ প্ৰবন্ধটো বা আনকি আমি মধকাব্য বা অন্যান্য যিসমূহ পুৰণি ধৰ্মৰ লগত জড়িত যিবিলাক পাঠ আছিলে সেই পাঠসমূহক ধৰ্মপুথিৰ সলনি সাহিত্যিক পাঠ হিচাপে তেখেতে প্ৰতিষ্ঠা কৰিছে আৰু পাশ্চাত্যৰ সাহিত্যিক পৰম্পৰাৰ আধাৰত তাক তেওঁ সমালোচনা আগবঢ়াইছে গতিকে এইটো এটা
নির্মাণ মানে হে ব্যক্তি বিশেষে নির্মাণ কৰিছে আৰু তাৰ লগত সাহিত্যৰ পাঁচ আৱিষ্কাৰ অনাৱিষ্কাৰৰ কথাটো জড়িত হৈ আছে কালিৰাম মিধিয়ে যদি 13 চনৰ আৱিষ্কাৰ নকৰিলেহেঁতেন আমি হয়তো আজি সাহিত্যৰ ইতিহাসতে নাপালোহেঁতেন সেই হেমৰসতিক বা সূৰ্যপদ যদি হৰ্বকাথ সৃষ্টিয়ে যদি মানে আৱিষ্কাৰ নকৰিলেহেঁতেন হয়তো সূৰ্যপদ আমাৰ কোনো এটা এই ৰিজিয়নেল লেংগুৱেজৰ আঞ্চলিক ভাষাৰ কোনো এখন ইতিহাসতে আমি নাপালোহেঁতেন গতিকে সাহিত্যৰ পাঠ কিছুমান পুৰণি পাঠ কিছুমান আৱিষ্কাৰৰ লগতো সাহিত্যৰ ইতিহাস জড়িত হৈ আছে আনটো জড়িত হৈ আছে যিহেতু নিৰ্মাণ আৰু মানুহে কৰিছে স্বাভাৱিকতে প্ৰত্যেক ৰূপে যিহেতু একোটা সময়ৰ তেওঁ নিজৰ ব্যক্তিগত প্ৰতিভাও থাকে আৰু লগতে তেওঁৰ সময়ৰ তেওঁ প্ৰডাক্ট সময়ৰ তেওঁ ফল গতিকে সময়ৰ যিখিনি সীমাবদ্ধতা সেইখিনিও তেওঁ তাত থাকিব পাৰে গতিকে অকল অসমীয়া সাহিত্যৰ ক্ষেত্ৰত নহয় চুবুৰীয়া সাহিত্যৰ ইতিমধ্যে বাংলা সাহিত্যত কেতিয়াবাতে এইসমূহ আৰম্ভ হৈছে আমাৰ তাতো আছে বাৰু কলহতীয়াকে হলেও এই প্ৰশ্ন কিছুমান আছে যে প্ৰশ্ন কৰাটো এতিয়াও এটা মানে বেয়া কথা হ'বতো নোৱাৰে বৰং দেখি যে হেমচন্দ্ৰ গোস্বামীয়ে এটা অনুষ্ঠানৰ দৰে কাম কৰিছিলে অসমীয়া সাহিত্যৰ এই চানেকি কলিকতা বিশ্ববিদ্যালয়ৰ আশুতোষ মুখাৰ্জী উপাচাৰ্য তেখেতৰ উদ্যোগত যি অসমীয়া সাহিত্যৰ চানেকি তেখেতে প্ৰস্তুত কৰিছিলে যি উৎসাহেৰে বাণীকান্ত কাকতীয়ে পুৰণি অসমীয়া পাঠসমূহ লৈ আলোচনা কৰিছিলে ভীমেশ্বৰ নাথদেৱে গোটেই জীৱন জুৰি সাহিত্যৰ বুৰঞ্জীৰ কথা লিখিছে বীৰিংসু কুমাৰ বৰুৱা বৰুৱাদেৱে আমাৰ সত্যনাথ শৰ্মাদেৱে মহেশ্বৰ নাথদেৱে কাম কৰিছে সেই যিটো গতিশীল যিটো ৰূপ এই গতিশীলতাটোৱে আৰু বেছি অধিক গতি প্ৰদান কৰিবৰ কাৰণে আমি ইতিমধ্যে থকা যিসমূহ পাঠ আছে সাহিত্যৰ বুৰঞ্জী আছে সেইসমূহক আমি কিছুমান নতুন নতুন দৃষ্টিৰে আমি প্ৰশ্ন কৰিব পাৰোঁ প্ৰশ্ন কৰাটো আচলতে এক ধৰণৰ গতিশীল পৰম্পৰাৰ পৰিচায়ক নহ'লে সেইসমূহ যদি প্ৰশ্ন নকৰোঁ তেতিয়াহ'লে এটা নিৰ্দিষ্ট স্থানতেই আমাৰ পূৰ্বসূৰী পণ্ডিতসকলে যিখিনি কৰি থৈ গৈছিল তাতেই আমি স্থিৰ হৈ গৈ থাকিব লাগিব সেইটো নিশ্চয় এটা গতিশীল জাতিৰ বা গতিশীল এটা বৌদ্ধিক সমাজৰ কেতিয়াও কাম হ'ব নোৱাৰে মই এইটোৱে অলপ আগত এইটো কৈছিলো যে মানে অকল এতিয়া আমি পুনৰ্গঠনৰ কথা নহয় যেতিয়া সাহিত্যৰ বুৰঞ্জীসমূহ ৰচিত হৈছিলে তাৰ বহুত পিছৰ পৰাই মানে বহুত পিছতো নহয় আৰু আজিৰ পৰা বহুত বছৰ আগেই এনেকুৱা কিছুমান পণ্ডিত লোক আছে যিয়ে কমকে সৰুকে হলেও এটা প্ৰবন্ধ চুটিকে হলেও এটা পেৰেগ্ৰাফ লিখি থৈ গৈছে য'ত অসমীয়া সাহিত্যৰ বুৰঞ্জী লৈ পেলাই কিছুমান প্ৰশ্ন আছে গতিকে সেইসমূহো কিন্তু আমি মনলৈ আনিব লাগিব সেইকাৰণে কৈছো অকল এই বুৰঞ্জীখিনি আমি পঢ়ি থাকিলে নহ'ব পুনৰ্গঠনটো এটা আচলতে বহল এটা বহুল এটা ভাৱে আলোচনা কৰিবলগীয়া এটা বস্তু যিটো বস্তু আচলতে মই কম সময়ত নোৱাৰিম কিন্তু মই আপোনালোকৰ আমাৰ ছাত্ৰ ছাত্ৰী আৰু আমাৰ উপস্থিত থকা প্ৰতিবিন্দৰ এটা দৃষ্টি আকৰ্ষণ কৰিব খুজিছো পণ্ডিত যোগেশ্বৰ শৰ্মা মই মোৰো ক্ষেত্ৰভিত্তিক অধ্যয়নৰ পৰা আকৌ কৈছো যোগেশ্বৰ শৰ্মাৰ প্ৰবন্ধ কিন্তু আমাৰ অসমীয়া বিভাগত কেনেদৰে ছাত্ৰ ছাত্ৰীসকলৰ মাজত প্ৰৱেশ হ'ব সেইটাৰ মাজত অলপ যিমান হ'ব লাগে সিমান চৰ্চা নহয় মই তেখেতৰ প্ৰবন্ধ এটাও তাৰিতে লিখা প্ৰবন্ধ এটাৰ পৰা অসমীয়া সাহিত্যৰ বুৰঞ্জী সম্পৰ্কত মই অলপ পাঠ কৰি দিছো তেওঁ আগত কৈ লৈছে এটা এখন কিতাপৰ কথা কৈছে আৰু চুটি প্ৰবন্ধটোৰ শিৰোনাম হৈছে অসমীয়া সাহিত্যৰ বুৰঞ্জীৰ কথা তেওঁ এখন কিতাপৰ কথা কৈছে যে হোৱাট হেপেন্ড ইন হিষ্ট্ৰী আৰু তেওঁ এটা কথা তাত এটা উদ্ধৃতি দিছে যে আমাৰ বুৰঞ্জীবিলাক যিবোৰ সমলৰ ওপৰত নিৰ্ভৰ কৰি ৰচনা কৰা হয় সেই সমলবোৰৰ কিছুমান সত্য কিছুমান অৰ্ধসত্য আৰু কিছুমান অসত্য সেই কিতাপখনৰ উদ্ধৃতি দিছে কিছুমান সমল এতিয়াও পোৱা হোৱাই নাই সেইটো কিন্তু সম্পূৰ্ণ সত্য আৰু সেইবোৰ আৱিষ্কাৰ হ'লে আগৰবোৰ বুৰঞ্জী অকামিলাও হৈ যাব পাৰে সেইকাৰণে তেওঁ কয় বুৰঞ্জীবিদসকল কেতিয়াও অহংকাৰী হ'ব নালাগে তেওঁবিলাক অতি নম্ৰ আৰু বিনীত হ'ব লাগে যেতিয়া তেওঁ আগৰ কিতাপখনৰ তেওঁ হোৱাট হেপেন্ড ইন হিষ্ট্ৰী এইখনৰ তেওঁ অলপ উদ্ধৃতি দি অসমীয়া সাহিত্যৰ কথা কি কৈছে আপোনালোকে শুনক যে মোৰ মনেৰে সকলো বিষয়ৰে সকলো গৱেষক আৰু লেখকে এই উপদেশ মানে অনুসন্ধান কৰা ভাল মই অসমীয়া সাহিত্যৰ বুৰঞ্জীৰ কথা অকণমান ক'ব খুজিছো অসমীয়া সাহিত্যৰ প্ৰথম বুৰঞ্জীখন আছিল দেৱেন্দ্ৰনাথ বেজবৰুৱাৰ তেওঁৰ দদাইদেৱে সাহিত্যৰ অতি বেজবৰুৱাৰ হাতত থকা কিছুমান টকা গোটাই লৈ আৰু নিজৰো অলপ যোগ দি অসমীয়া সাহিত্যৰ প্ৰথম বুৰঞ্জীখন 1913-14 চনত প্ৰকাশ কৰা হয় ইয়াত এটা এই তথ্যটো ভুল আছে 13-14
11 চন আৰু এই যে তথ্যখন খুব গুৰুত্বপূৰ্ণ হেই কাৰণে মই কওঁ যে আমি বুৰঞ্জী যি সকলে পঢ়ো আৰু পঢ়ুৱাও আমি যিমান পাৰি হিমান আসলতে প্ৰবন্ধ বা অন্যান্য গ্ৰন্থ আমি অধ্যয়ন কৰাটো উচিত এই যে তথ্য যে তেওঁৰ দদাইদেউ দেৱেন্দ্ৰনাথ বেজবৰুৱাৰ সাহিত্যৰ বেজবৰুৱাৰ হাতত থকা কিছুমান টকা গোটাই লৈছে আৰু আপোনালোকে মই অলপ মিলাই চাইছিলো বেজবৰুৱাৰ অন্যান্য জোনাকী আৰু বাহিৰ প্ৰকাশিত অন্যান্য প্ৰবন্ধৰ লগত তাত এইখন বুৰঞ্জীত থকা প্ৰবন্ধৰ বহুত খবৰ কিছুমান দিছে এনেকুৱা টুকুৰা খবৰ এইবিলাকে আমাৰ বুৰঞ্জী নতুন নতুন ধৰণে চোৱাত বহুত সহায় কৰিব পাৰে যিখন নতুনকে প্ৰকাশন পৰিষদৰ পৰা ওলাইছে পাতনিত কিন্তু এইখিনি কথা উল্লেখ নাই বা আমাৰ যিসকলে আমি পঢ়ি থাকো চন নাম মুখাস্ত কৰি থাকো তেওঁলোকেও কিন্তু আমি লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ যে টকা তাত আছে বা তাত ইনপুট আছে সেইটো কথা কিন্তু আমি বহুতে নাজানো সেই খবৰটো আমাক খুব তাৎপৰ্যপূৰ্ণ খবৰটো দিছে আমাক যোগেশ্বৰ শৰ্মাদেৱে তাৰ পাছত কৈছে সেই সময়ত অসম চৰকাৰে অসমীয়া জাতিটোৰ বুৰঞ্জীৰ কাৰণে পুৰস্কাৰ ঘোষণা কৰিছিল দেৱেন বেজবৰুৱাই সেই পুৰস্কাৰ লাভ কৰে পৰীক্ষক আছিল পণ্ডিত হেমচন্দ্ৰ গোস্বামী আৰু সত্যনাথ বৰা এইখন এখন কাউৰী ঠেঙীয়া বুৰঞ্জী অৰ্থাৎ অতি অসম্পূৰ্ণ তথাপি বহুত বছৰ সকলোৱে গ্ৰহণ কৰিছিল আৰু স্নাতকোত্তৰ মহলাত এইখনে একমাত্ৰ হাতেৰে ঢুকি নোপোৱা ঢুকি পোৱা পাঠ্য আছিল স্নাতক মহলা আৰু স্নাতকোত্তৰ মহলাৰ কাৰণে আৱশ্যক হোৱা কেইজনমান অধ্যাপকে সৰু বৰ কেইবাখনো অসমীয়া সাহিত্যৰ বুৰঞ্জী ৰচনা কৰিলে তেওঁবিলাকে হেমচন্দ্ৰ গোস্বামীৰ ডেস্ক্ৰিপ্টিভ কেটলগ আৰু সাহিত্যৰ বুৰঞ্জী সাহিত্য চানেকী আলোচনীত মাজে মাজে প্ৰকাশ হোৱা প্ৰবন্ধ কালিৰাম মেধিয়ে সম্পাদনা কৰা অংকীয়ানা আদিত পোৱা বিষয়বস্তু সামৰি এই পাঠ্যপুথিবিলাক ৰচনা কৰিছিল প্ৰকৃত সাহিত্য বুৰঞ্জীৰ শাৰীলৈ এইবিলাক পুথি উঠিব নোৱাৰিলেও ছাত্ৰবিলাক পৰীক্ষাৰ কাৰণে উপস্থিত হবলৈ ভালেখিনি সহায় কৰিছে এইবোৰ পুথি আজিৰ ছাত্ৰ সমাজত প্ৰচলিত হৈ আছে গতিকে মানে আচলতে পণ্ডিত যোগেশ্বৰ শৰ্মাদেৱে আমি যিখিনি বুৰঞ্জীৰ কথা কলো আবিলেখক বাদ দি যদিও তেওঁক কোনো এখন বুৰঞ্জীৰ নাম উল্লেখ কৰা নাই খুবেই আচলতে ক্ৰিটিকেল সমালোচনামূলক তেওঁ মন্তব্য দিছে আৰু খুব এই ধৰণৰ কথাও কৈছে যে প্ৰকৃত সাহিত্য বুৰঞ্জীৰ শাৰীলৈ এইবিলাক পুথি উঠিব নোৱাৰিলে ধৰণৰ গতিকে সেইটো চাবলগীয়া মানে যোগেশ্বৰ শৰ্মাদেৱৰ হিউমেনিটিজতো এনেকুৱা কথা নহয় অসমীয়া কথা কোনো এজন ব্যক্তি বিশেষে ক'ব কিন্তু এই কথাখিনি তাহানিতে আজি নহয় মই আজি 2021 চনত কোনো প্ৰথমৰ কথা ক'ব খোজা নাই তাহানিতেই আমাৰ যোগেশ্বৰ শৰ্মাদেৱে এই কথাখিনি কৈছে গতিকে এইখিনি কথা কিয় ক'লে আৰু কথাটো এইটো কিন্তু সত্য কথা যে আমাৰ সাহিত্যৰ যিখিনি বুৰঞ্জী লিখিত ৰূপত আমি গ্ৰন্থ আকাৰত যিখিনি পালো তাৰ লগত কিন্তু আমাৰ বিদ্যায়তনিক ভাৱে বিশ্ববিদ্যালয়ৰ পাঠ্যপুথিৰ লগত সম্পৰ্কিত কৰি বা পাঠ্যপুথিত চলাবৰ কাৰণে ছাত্ৰ ছাত্ৰীৰ উপযোগীৰ কাৰণে ছাত্ৰ ছাত্ৰীৰ উপযোগী হোৱাকৈ ৰচনা কৰিছিল বা তেওঁলোকক টাৰ্গেট কৰি এইসমূহ ৰচনা কৰা হৈছিল দেৱেন্দ্ৰনাথ বেজবৰুৱাৰ কথা ইতিমধ্যে পাঠ কৰিলোৱে অসমীয়া সাহিত্যৰ চানেকী সেইখন আচলতে মূলত আমাৰ এনথ'লজি কেইবাটাও ভলিউমৰ কেইবাটাও খণ্ডৰ যে আশুতোষ মুখাৰ্জী তেখেতে কলি কলকাতা বিশ্ববিদ্যালয়ৰ অসমীয়া স্নাতকোত্তৰ পৰ্যায়ত অন্তৰ্ভুক্ত কৰিব খুজিলে আৰু তেখেতৰ কাৰণেই হেমচন্দ্ৰ গোস্বামীয়ে সেইটো এটা খুব যুগান্তকাৰী এটা কাম কৰিলে তেখেতক অৱশ্যে সেইখনক আমি সাহিত্যৰ বুৰঞ্জী বুলি ক'ব নোৱাৰোঁ কিন্তু চানেকী কিন্তু সেইটো আমাৰ সাহিত্যৰ ইতিহাস ৰচনাৰ কাৰণে খুবেই এটা গুৰুত্বপূৰ্ণ আৰু উল্লেখযোগ্য ঘটনা কাৰণ আমাৰ অসমীয়া সাহিত্যই আজি যিটো বিশ্ববিদ্যালয় পৰ্যায় পালে বা বিদ্যায়তনিক পৰ্যায় পালে তাৰ কিন্তু এই অসমীয়া সাহিত্যৰ চানেকী আৰু হেমচন্দ্ৰ গোস্বামীৰ অৱদান বা কলিকতা বিশ্ববিদ্যালয়ৰ আশুতোষ মুখাৰ্জী এইসমূহ প্ৰকাশ কৰাত আৰ্থিকভাৱে সহায় কৰোতা সদাগৰ ভোলানাথ বৰুৱা এইসকল লোক কিন্তু ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে এইসকল লোকৰ নাম ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে তাৰ পিছৰো হিন্দেশ্বৰ নগৰৰ ভালে ভালেখিনি যিখিনি বুৰঞ্জী আমি পাওঁ ভালেকেইখন বুৰঞ্জী কিন্তু এই কলিকতা বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে বা গুৱাহাটী বিশ্ববিদ্যালয় প্ৰতিষ্ঠা হোৱাৰ পিছত আমাৰ সমীক্ষাত্মক ইতিবৃত্ত বা ৰূপৰেখা মূলত কিন্তু ছাত্ৰ ছাত্ৰীৰ উপযোগীকৈয়ে ৰচনা কৰা হৈছিল মই যোগেশ্বৰ শৰ্মাদেৱৰ এই কথাটো কিন্তু একেবাৰে ওলাই কৰিব পৰা কথা নহয় কিন্তু তেওঁ যিটো অসম্পূৰ্ণ কথা কৈছে সেইটো কিন্তু আমাৰ নতুন ছাত্ৰ ছাত্ৰী নতুন গৱেষকসকলে আমাৰ চিন্তা কৰাৰ সময় উকলি গৈছে সময় আহিছে নহয় উকলি গৈছে আন এটা মই প্ৰবন্ধৰ পৰা বিংশ শতাব্দীৰ অসমীয়া সাহিত্য হোমেন বৰগোহাঁঞিদেৱে সম্পাদনা কৰা তাত সৈয়দ আব্দুল মালিকদেৱে এটা প্ৰবন্ধ লিখিছে ৰোমান্তিক কবিতালৈ আৰু মই সেইটোৱে আৰম্ভণিতে যিটো কৈছিলোঁ যে অকল অসমীয়া সাহিত্যৰ বুৰঞ্জী বা ইতিহাস শিৰোনামৰ যিকেইখন পুথি সেইকেইখন পুথি পঢ়িলেই আমাৰ নহ'ব এই যে সৈয়দ আব্দুল মালিকৰ যি এটা ধুনীয়া প্ৰবন্ধ আছে অসমীয়া ৰোমান্তিক কবিতালৈ
তাত কেনবো তেওঁ প্ৰশ্ন কেনবো কৰিছে মই অকমান পঢ়িব পঢ়িব দিছো গুৰু প্ৰেমদাতা যে কাব্য লক্ষীকে অসমীয়া নতুন কবিতাৰ ৰখাসজন কৰিবৰ বেলা অটলভূমিৰ লগত কবিতাৰ সম্পৰ্ক বিচাৰি চালে এনে ধাৰণা কৰিবলগীয়া হয় যে আমাৰ প্ৰথম ভাগৰ ৰোমান্টিক কবিসকলৰ কাব্যৰ প্ৰেৰণা জীৱনৰ কোনো গভীৰ উপলব্ধিৰ পৰা অহা নাছিল আহিছিল ইংৰাজী আৰু বঙলা কাব্য সাহিত্য চৰ্চাৰ পৰা সমসাময়িক কালৰ অসমীয়া জনসাধাৰণৰ জীৱনৰ সমস্যাই যেন তেওঁলোকক কাব্যৰ সামগ্ৰী বা প্ৰেৰণা যোগোৱা নাছিল এই প্ৰেৰণা আহিছিল ইংৰাজী কবিতাৰ পৰা আৰু এনে কাৰণত এইবোৰ কবিতাত জীৱন নিষ্ঠাতকৈ ভাৱ প্ৰৱণতাই প্ৰাধান্য বিস্তাৰ কৰিছে এইটো এটা অসমীয়া ৰোমান্টিক কবিতাৰ বিষয়ে উত্তৰবাৰ অলপ পোৱা যায় মই আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে এইটো কৈছো যে অকল আমি বুৰঞ্জীসমূহত যিটো পাই থাকো খুব মানে এটা উচ্চকিত মন্তব্য সেইটো কথাও কিন্তু নহয় 1899 চনত যিটো জোনাকী ওলাইছে মানে 95 চনলৈকে চলি আছে 1894 চনত কিন্তু কি হৈছিলে খাজানা বৃদ্ধিৰ বিৰুদ্ধে অসমৰ বিভিন্ন প্ৰান্তত আমাৰ ওচৰৰ পথলুঘাট ৰঙিয়া লচিমা এইসমূহত কৃষকে বিদ্ৰোহ কৰিছিলে তাৰ কিন্তু কোনো চিন্তা অসমীয়া আমি কবিতাত আমি নাপাওঁ জোনাকী যুগৰ কোনো আমি সাহিত্যত বা জোনাকী আলোচনীৰ পাতত আমি নাপাওঁ এইসমূহ পৰৱৰ্তী কালত এই কৈছো যে সময় সলনি হোৱাৰ লগে লগে কেতিয়াবা সলনি হ'ব আৰু সেই কথাসমূহ আমি নোহোৱা হৈ যাব সম্পূৰ্ণ নোহোৱা হৈ যাব সেইটো কেতিয়াও নহয় কিন্তু তেওঁলোকে কৰি যোৱা আধৰুৱাকৈ কৰি যোৱা বা তেওঁলোকে কৰি যোৱা কামখিনি আমি পৰিপূৰ্ণতা দান কৰিবৰ বাবে আমি নতুন নতুন পাৰ্স্পেক্টিভেৰে আমি কামখিনি কৰিব লাগিব প্ৰশ্ন কৰি কাইলৈ কোনোবাই ক'ব প্ৰশ্ন কৰি বা নতুন কথা এটা যোগ দিব আৰু এইটোৱেই হৈছে এটা গতিশীল বিদ্যায়তনিক চৰ্চাৰ এটা লক্ষণ গতিকে সেই গতিশীলতাটো অলপ অসমীয়া বিদ্যায়তনী মানে বৌদ্ধিক জগতৰ অলপ কৰা যায় গতিকে এইটো এটা আৰু আনটো মই এইটো ক'ব খুজিছো মই সময়ৰ প্ৰতি লক্ষ্য ৰাখিছো মই কৈ গৈ আছো আনটো এটা মই কৈছো এটা সৰল এটা সহজ এটা হেৰি সেইটো হৈছে নাৰী লেখকৰ কথা যে নাৰী লেখকৰ বিষয়ে আমাৰ 1990 চনমানৰ পৰা অকণমান হৈছে আমাৰ বিশ্ববিদ্যালয়তো গৱেষণা হৈছিলে বা মহিলা সমিতি আমাৰ যিসমূহ লেখিকা সংস্থা তেওঁলোকে নিজাববীয়াকে যেতিয়া লেখিকাৰ জীৱনী পাঠ কিছুমান গৃহবুলি আৰম্ভ কৰিলে তেতিয়াৰ পৰা সজাগতা কিছুমান আহিলে কিন্তু পণ্ডিত মহেশ্বৰ দেৱদেৱৰে মই এটা আৰু ভূমিকা খুজিছো সকলোৱে এইখন পঢ়িছে স্নাতকৰ কথা মই আজিও চাইছো এবাৰ আপটুডেট স্নাতকৰ কথা বন্ধ ইমান এগৰাকী পণ্ডিতৰ নিৰ্বাচিত মানে তেখেতে অসমীয়া একদম আৰম্ভণিৰ পৰা অংকীয়া নাটৰ পৰা একদম আধুনিক কালৰ তেখেতৰ সময়লৈকে মানে গদ্য লেখকৰ তেখেতে তাত চানেকি কিছুমান গদ্যৰ চানেকি কিছুমান অন্তৰ্ভুক্ত কৰিছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা প্ৰকাশ কৰা হৈছে যেতিয়া বিশ্ববিদ্যালয়ৰ পৰা প্ৰকাশ হয় যেতিয়া চিলেবাছত সোমায় তেতিয়াই সেইবিলাকে একোটা মানে সেই কেনন বুলি যাক কোৱা হয় সেই কেননত স্থান পায় গতিকে এটা ইমান লব্ধ প্ৰতিষ্ঠিত এখন পুথি তাত মই কিন্তু সমালোচনাও দেখা নাই আচৰিত ধৰণে তাত মই চালো যে আগৰ পৰা আমাৰ প্ৰাক আধুনিক কালত বাৰু মহিলা লেখক নাছিলে কিন্তু বিংশ শতিকাৰ পৰাটো ভালেমান নন ফিকচনেল ৰাইটাৰ মানে মই নিজে এটা কাম কৰি আছো 50 চনৰ আগলৈকে আমাৰ বহুত আমাৰ মহিলা খুব ভাল ভাল প্ৰবন্ধ লিখা মহিলা লেখক আমাৰ এতিয়া বহুতে চন্দ্ৰপ্ৰভা শইকীয়ানী নাম জানে চন্দ্ৰপ্ৰভাৰ অসমীয়া ৰচনাৱলী ওলোৱা নাই কিন্তু চন্দ্ৰপ্ৰভা শইকীয়ানী বা আমাৰ ভৰজ্যোতি অপনা মহন্তদেৱে একত্ৰি উলিয়াই দিলে গতিকে আমি মহিলা লেখকৰ ভালেমান আমি ৰচনাৰ সৈতে আমি পৰিচিত হলো কিন্তু এই 27 চনৰ ঘৰ জেউতি বা 20ৰ দশকৰ পিছৰ চন্দ্ৰপ্ৰভা শইকীয়ানীৰ কথা আমি যিমান জানো তাৰ আগতো কেইবাগৰাকী মহিলা লেখক খুব নিজৰ মহিলা লেখকে উত্থান অসমীয়া আলোচনী পাতত আত্মপ্ৰকাশ কৰিছে এইসকলৰ ভিতৰত এগৰাকী হৈছে হেমপ্ৰভা দাস হেমপ্ৰভা দাসৰ মই কোনো আলোচনাত আমাৰ অসমীয়া সাহিত্যৰ শেহতিনী নামৰ এটা প্ৰবন্ধ আছে আবাহনৰ পাতত আমাৰ ৰায় বাহাদুৰ উপাধি পাইছিলে আনন্দ চন্দ্ৰ আগৰৱালা তেখেতে লিখিছে অসমীয়া সাহিত্যৰ শেহতিনী মহিলা লেখকৰ বিষয়ে সেইটো কিন্তু সকলোৱে পঢ়িব লাগে যিটো কাৰণে মই কৈছো যে অকল বুৰঞ্জীখিনি আমাৰ হেৰি নহয় মানে পৰ্যাপ্ত নহয় অৱশ্যে ডিম্বেশ্বৰ নাও আমাৰ বুৰঞ্জী লেখকৰ ভিতৰত ডিম্বেশ্বৰ নাওগৰ কিন্তু কেইখনমান বুৰঞ্জীত মহিলা লেখক সম্পৰ্কত কণ্টেম্পৰাৰী যিখিনি মহিলা লেখক আধুনিক কালৰ ভালেমান তেখেতে নাম আৰু তথ্য উঠি তেওঁ উল্লেখ কৰিছে
তাত হেম প্রভা দাস আমি পিছৰ যিখিনি চালো পিছৰ যিসমূহ গ্ৰন্থি আছে তাত কিন্তু খুব মানে আচৰিত ধৰণে মহিলা লেখকৰ বিষয়ে এবাৰ অনুপস্থিত যিখিনি মেজৰ মহিলা লেখক হেম প্ৰভা দাসৰ আচলতে ৰচনাৱলী কাম কৰি আছো ভালেমান প্ৰবন্ধ আছে আসাম মান্ডৱৰ পাতত আলোচনীৰ পাতত বাহিৰ পাতত ভালেমান খুব উচ্চ মানৰ প্ৰবন্ধ তেওঁ লিখিছিল গতিকে কোনো এগৰাকীয়ে মানে কোনো এগৰাকী মহিলা নন ফিকচনেল ৰাইটাৰ বা প্ৰবন্ধ ৰাইটাৰে প্ৰবন্ধ লেখক বুলি কিন্তু আমাৰ এই এখন খুব কেনলিকেল এখন এন্থলজি বা সংকলনত স্থান লাভ নকৰিলে স্থান লাভ নকৰাটো বাদে পৰৱৰ্তী কালত মহেশ্বৰলোকদেৱে আগতে কৰি থৈ গ'ল পাছতো আমি সোমোৱাব পাৰোঁ বা প্ৰশ্ন কৰিব পাৰোঁ বা নতুন কিছুমান কাম আমি কৰিব পাৰোঁ গতিকে সেইসমূহ কথা আমাৰ মনত কিন্তু আহিব লাগিব একেদৰে তাত কিন্তু এগৰাকী এগৰাকী ভাল এগৰাকী বিংশ শতিকাৰ আৰম্ভণিৰ খুব গুৰুত্বপূৰ্ণ এগৰাকী প্ৰবন্ধ লেখক গদ্য লেখক তেখেতৰ প্ৰবন্ধ কিন্তু তাত নাই আৰু তেখেতৰ প্ৰবন্ধ মহেশ্বৰনগৰ সংকলনত নাই কাৰণে মই কেইবাখনো সংকলন ওলাইছে খুব ভাল ভাল ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰা ওলাইছে আমাৰ সাহিত্য একাডেমীৰ পৰা ওলাইছে ইমান এটা খুব ভাল ভাল অনুষ্ঠানৰ পৰা ওলোৱা এই গদ্যৰ যিবিলাক সংকলন আছে আগত মানে ভবাই মই প্ৰকাশৰ কথা ভবাই নাছিল কাৰণ এইখন অলৰেডি মানুহে পাইছে এনেদৰে ভাবি আছিল এইটোৱে এইটো প্ৰতিপন্ন কৰে যে আমাৰ যিসকলে বুৰঞ্জী লিখিছিল এই পুথিখন পোৱাই নাই এইখন পুথি কৰিছে মহিলা লেখক লৈ যিসকলে খুব কাহিনীৰ ধৰণেৰে এইসকলে চোৱাই নাছিল মই পৰৱৰ্তী কালৰখিনি কথা কৈছো আগৰ বিংগীশ্বৰলোকদেৱে এবাৰ শুদ্ধচন্দ্ৰীয়ে লিখিছিল তেওঁ নিশ্চয় তেওঁৰ সময়ত পাইছে 1919 চনত প্ৰকাশ হোৱা পুথি এখন নেওগদেৱে নিশ্চয় পাইছে গতিকে আগৰখিনি কথা পিছৰ যিখিনি গৱেষক মানে মহিলা লেখক লৈ কৰা গৱেষকেও কিন্তু এই অৰিজিনেল পুথিখন নোপোৱাকৈয়ে ভুল ভুল কথা কিছুমান লিখি থৈ গৈছে গতিকে এই বহুত পুথি যিটো মহাদেৱৰ মই পালো এইমাত্ৰ পাঠ কৰিছো যে আমাৰ বহুত বস্তু আৱিষ্কাৰ হবলৈ বাকী আছে এতিয়া মই ৰোমান্টিক যুগ লৈ পেলাই মই এটা কথা ক'ব খুজিছো মই নিজে প্ৰিণ্ট হিষ্ট্ৰীৰ লগত অলপ জড়িত হৈ আছো আমি ৰোমান্টিক যুগ বুলি যিখিনি সময়চোৱাক আমি কওঁ যিখিনি সময়ত কাহিনী হিচাপে পাশ্চাত্যৰ যিবিলাক জনৰা আছে গল্প উপন্যাস চুটি গল্প উপন্যাস পদুমৰি অনুমতি লাহৰি চুটি গল্পৰ ধাৰা বুলি কওঁ কবিতাৰ ধাৰা বুলি কওঁ কবিতাৰ ক্ষেত্ৰত আমাৰদেৱে ক'লেই যে সেইটো আচলতে এটা অকণমান আৰ্টিফিচিয়েল ধৰণৰ কথা আছিলে কাৰণ ৰোমান্টিক বুলি কোৱাৰ লগে লগে এটা সমালোচনা কৰিছে যে তেওঁলোকে যেতিয়াই ৰোমান্টিক ৰোমান্টিক বুলি কয় আৰু তেওঁ সেই ক্লাছিকেল যিসকল লেখক তেওঁলোকৰ লগতহে তেখেতৰ সাদৃশ্যটো বিচাৰি পাইছে গতিকে এই ধৰণৰ কথাবিলাক নিশ্চয় থাকিব মই ক'ব খুজিছো যে যিখিনি সময়ক আমি ৰোমান্টিক যুগ বুলি কওঁ জোনাকী প্ৰকাশৰ পৰা 1899 পৰা ইফালে যেনিবা আমাৰ আমাৰ আবাহন যুগৰ আৰম্ভণিলৈকে আৰু আবাহনত আমাৰ গল্প হেৰি হৈছে 1929 চনত এই সময়ছোৱাত মই ৰিডিং হিষ্ট্ৰী যিখিনি পাওঁ মই এটা মাত্ৰ এইকেইটা দিন মই উলিওৱা এটা তথ্য মই আপোনালোকৰ আগত ক'ব খুজিছো কিমান প্ৰিণ্ট হৈছে 1899 চনত আউনীআটী সত্ৰৰ পৰা 1000 কপি ভীম চৰিত্ৰ প্ৰকাশ মানে প্ৰিণ্ট কৰা ছপা কৰা হৈছে 1898 চনত 2000 কপি তাকো তৃতীয় সংস্কৰণ মানে প্ৰথম আৰু দ্বিতীয়
Jebuli bute tam dose aduni kalot wata nilman aduni kalot wese jumane kalai di natur ondi jumale jumbuli bili bise jumat sat kai kam tar register to bile jodiu okobila kordo bido rahai bugi noho jumuli noho et tam kudo kos ba Kau jadi, tapi jadi, dulu ya kami ya, banyak berbagi, sunah polisi,
Hydrogen growth is zoom device.